প্ৰথমবাৰৰ বাবে আমেৰিকাত থকা ভাৰতীয় দূতাবাসত বিহু উদযাপন। বিহু গীত, বিহু নৃত্যৰে মুখৰিত হ'ল ইণ্ডিয়া হাউচ। আমেৰিকাৰ ভাৰতীয় দূতাবাসত গুঞ্জৰিত হ'ল সুধা কণ্ঠৰ মানুহে মানুহৰ বাবে। বিহু নৃত্য চাই, বিহু গীত শুনি, অসমৰ সংস্কৃতি পৰম্পৰাৰ কথা জানি আপ্লুত হ'ল প্ৰতিগৰাকী দৰ্শক। প্ৰতি বছৰে আমেৰিকাত থকা ভাৰতীয় দূতাবাসত বসন্ত উৎসৱ উদযাপন কৰি অহা হৈছে, কিন্তু এইবাৰ ব্যতিক্ৰম, কাৰণ প্ৰথমবাৰৰ বাবে আমেৰিকাৰ ভাৰতীয় দূতাবাসত উদযাপন হ'ল বিহু। আৰু এয়া সম্ভৱ হ'ল আমেৰিকাত থকা প্ৰৱাসী অসমীয়াসকলৰ বাবে। আমেৰিকাৰ ভাৰতীয় দূতাবাসত বিহু উদযাপনৰ ক্ষেত্ৰত বিশেষভাৱে উদ্যোগ ল'লে আমেৰিকাত থকা ভাৰতীয় ৰাষ্ট্ৰদূত তৰণজিৎ সিং সান্ধুৱে। ফাৰ্ষ্ট এণ্ড ফৰমষ্ট আই ৱান্ট টু মেনশ্যন দেট দ্য আসামিজ কমিউনিটি ইজ এ ভেৰি ভাইব্ৰেণ্ট কমিউনিটি, নম্বৰ সে কুছ নহীঁ হোতা হে। এই অনুষ্ঠানত উপস্থিত থকা ভাৰতৰ ভিন্ন ৰাজ্য, ভিন্ন প্ৰান্তৰ লোকৰ সন্মুখত অসমৰ সংস্কৃতি পৰম্পৰাৰ বিষয়ে অৱগত কৰিলে প্ৰৱাসী অসমীয়া অঞ্জনা বৰদলৈয়ে। আমাৰ কাৰণে অতি ঐতিহাসিক মুহূৰ্ত আৰু আমাৰ খুব গৌৰৱৰ কথা যে আমাৰ অসমীয়াখিনিক লৈ এম্বেচাদৰে তেওঁৰ ঘৰত প্ৰথমবাৰৰ বাবে বিহু পাতিলে। আমাৰ অসমীয়া মানুহখিনিক এম্বেচাদৰে নিজে এটা বেলেগ এটা ৰুমলৈ আমাক আমন্ত্ৰণ কৰি লৈ গ'ল আৰু তাতে আমি মানে মিট এণ্ড গ্ৰীট মানে লগ পালোঁ। তেওঁৰ লগত আমি কথা পাতিলোঁ আৰু ক'লে যে আমি একেলগে অসমীয়াসকলৰ লগত আগলৈও কিবা যদি ইনিচিয়েটিভ লয় আমি একেলগে কৰি যাম। তাত আমাৰ অসমীয়া কমিউনিটিৰ ফালৰ পৰা বিহু নৃত্য আৰু আমি এটা সমবেত সংগীত মানুহে মানুহৰ বাবে ডক্টৰ ভূপেন হাজৰিকাৰ সেই গীতটো পৰিৱেশন কৰিলোঁ। বিৰাট ধুনীয়াকৈ প্ৰগ্ৰামটো হৈ গ'ল, ইয়াতে অতি স্মৰণীয় সন্ধিয়া হৈ ৰ'ব আমাৰ হৃদয়ত। আমেৰিকাৰ ইণ্ডিয়া হাউচ মুখৰিত হ'ল ঢোল পেঁপা বিহু নৃত্য বিহু গীতেৰে। আৰু এয়া প্ৰতিগৰাকী লুইতপৰীয়াৰ বাবে গৌৰৱৰ খবৰ। ইউএছএৰ বহুত জেগাৰ পৰা ভাৰতীয় আহিছিল আৰু তেওঁলোকক লগ পোৱাৰ উপৰিও এম্বেচাদৰে আমাক বহুতখিনি সময় দিলে। বেলেগকৈ আমাক অসমীয়া মানুহখিনিক লগ পাই আমাক লগত সময় দিয়াটো সেইটোৱে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ লাইভ।